নমস্কাৰ বন্ধুসকল, মই আপোনালোক সকলোকে আসামিজ বাস্তু চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, মোৰ নাম গোবিন্দ খোৱা, মই জ্যেষ্ঠ বাস্তু এক্সপাৰ্ট নোমেলজিষ্ট। বন্ধুসকল, আপোনালোকৰ সুবিধাৰ্থে মই চেনেলটোত বাস্তুৰ সম্পৰ্কে, সংখ্যাতত্ত্ব সম্পৰ্কে, জ্যোতিষৰ সম্পৰ্কে, তাৰ লগতে তন্ত্ৰৰ বিভিন্ন প্ৰয়োগৰ ভিডিঅ'সমূহ ইয়াত আপলোড কৰি থাকোঁ। গতিকে যদিহে আপোনালোকৰ মোৰ চেনেলৰ ভিডিঅ'সমূহ চাই ভাল লাগে, অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, ভিডিঅ'সমূহ লাইক কৰিব, কমেণ্ট কৰিব আৰু যিমান পাৰে শ্বেয়াৰ কৰিব। বন্ধুসকল, আজি মই আপোনালোকৰ লগত এটা বিশেষ মন্ত্ৰ সম্পৰ্কে আলোচনা কৰিবলৈ আগবাঢ়িছোঁ। গতিকে অনুগ্ৰহ কৰি ভিডিঅ'টো শেষলৈকে চাব যাতে সম্পূৰ্ণ কথাখিনি বুজি পায়। মন্ত্ৰটো কেনেধৰণৰ, মন্ত্ৰটো কেনেকৈ প্ৰয়োগ কৰিব লাগে সেই বিষয়ে আপোনালোকে ভালকৈ জানি ল'লে নিশ্চয় আপোনালোকৰ এই মন্ত্ৰটোৱে বিভিন্ন ক্ষেত্ৰত আপোনালোকক সহায় কৰিব। বন্ধুসকল, এই মন্ত্ৰটো হৈছে স্নানৰ মন্ত্ৰ। যেতিয়া আমি গা ধুওঁ, গা ধোৱাৰ সময়ছোৱাত আমি এই মন্ত্ৰটো জপ কৰিব লাগে। এনে কৰিলে আমাৰ শৰীৰৰ যিখিনি নিগেটিভিটি থাকে, আমাৰ শৰীৰত যদি কোনোবাৰ কাৰোবাৰ বেয়া নজৰ থাকে, কিবা বেয়া গ্ৰহৰ দশা চলি থাকে, আমাৰ মন যদি নিগেটিভ হৈ থাকে, বেয়া বেয়া ভাৱবিলাক মনলৈ আহি থাকে, ৰাতি সপোনত বেয়া বেয়া দৃশ্য দেখিবলৈ পায়, তেনে ক্ষেত্ৰত এই মন্ত্ৰটো যদি আপোনালোকে গা ধোৱাৰ সময়ত প্ৰয়োগ কৰে, আপোনালোকৰ দেহৰ শুদ্ধি হয়, আত্মাৰ শুদ্ধি হয়, আপোনাৰ ঔৰাটো ক্লিন হয়। যিহেতু আমাৰ শৰীৰৰ আশে পাশে এটা ঔৰা আছে, এটা পজিটিভ এনাৰ্জি আছে, আভামণ্ডল এটা আছে, এই আভামণ্ডলটো যাতে সদায় পজিটিভ হৈ থাকে, কোনো কাৰণতে কোনো ধৰণৰ নিগেটিভ এনাৰ্জি যাতে আমাক ক্ষতি কৰিব নোৱাৰে, আমাৰ ওপৰত প্ৰভাৱ বিস্তাৰ কৰিব নোৱাৰে, তাৰ কাৰণে আমি এই মন্ত্ৰটো স্নানৰ সময়ত, গা ধোৱাৰ সময়ত প্ৰয়োগ কৰিব লাগে। বন্ধুসকল, এই মন্ত্ৰটো এটা বৈদিক মন্ত্ৰ আৰু এই মন্ত্ৰটো আমি প্ৰয়োগ কৰিব লাগিব গা ধোৱাৰ সময়ত। গা ধোৱাৰ সময়ত আমি নিজৰ গাত পানী ঢালি ঢালি এই মন্ত্ৰটো জপ কৰিব লাগিব। এনে কৰিলে আমাৰ শৰীৰৰ নিগেটিভিটি দূৰ হ'ব, ঔৰা ক্লিন হ'ব, মনৰ পজিটিভিটি বৃদ্ধি হ'ব। যদি বেয়া ঘৰ দশা চলি আছে, সেই দশাই আপোনাক বিশেষ প্ৰভাৱিত কৰিব নোৱাৰিব, মনৰ চঞ্চলতা দূৰ হ'ব, শৰীৰত নতুন শক্তিৰ সঞ্চাৰ হ'ব। আৰু যদি কাৰোবাৰ খুব ৰোগ ব্যাধি হৈ থাকে, তেওঁলোকেও যদি এই মন্ত্ৰটো প্ৰয়োগ কৰে, তেতিয়াও তেওঁলোকৰ সেই ৰোগ ব্যাধিৰ লগত যুঁজিবৰ কাৰণে শৰীৰত শক্তি উৎপন্ন হ'ব, ইমিউনিটি ষ্ট্ৰং হ'ব। বন্ধুসকল, এই মন্ত্ৰটো এটা বৈদিক মন্ত্ৰ, গতিকে বৈদিক মন্ত্ৰ সদায় উচ্চাৰণৰ ওপৰত আপোনালোকে ধ্যান ৰাখিব। উচ্চাৰণ ভুল হ'লে কিন্তু বৈদিক মন্ত্ৰৰ ফল লাভ কৰাত সমস্যা হয়। বন্ধুসকল, মই মন্ত্ৰটো আপোনালোকক স্ক্ৰীণত দি দিছোঁ। মন্ত্ৰটো হৈছে ওম গংগেশ যমুনে চৈব গোদাবরী সরস্বতী নর্মদে সিন্ধু কাবেরী জলে হস্রীণ সন্নিধিং কুরু। বন্ধুসকল, মন্ত্রটো আকৌ এবাৰ শুনি লওক। ওম গংগেশ যমুনে চৈব গোদাবরী সরস্বতী নর্মদে সিন্ধু কাবেরী জলে হস্রীণ সন্নিধিং কুরু। বন্ধুসকল, মন্ত্রটো একেবাৰে সৰু মন্ত্র, আপোনালোকে দুই এদিনতে মুখস্থ কৰি ল'ব পাৰিব। মন্ত্রটো আকৌ এবাৰ মই পঢ়ি দিছোঁ। ওম গংগেশ যমুনে চৈব গোদাবরী সরস্বতী নর্মদে সিন্ধু কাবেরী জলে হস্রীণ সন্নিধিং কুরু। বন্ধুসকল, এই মন্ত্রটা আপনাদের যেটা গা ধুয়ে, গা ধোয়ার সময় আপনার গাত পানি ঢালি ঢালি মন্ত্রটা আপনাদের জপ করবেন। এনে করলে আপনার শরীরের নেগেটিভিটি দূর হয়, ওরা ক্লিন হয়, ইমিউনিটি স্ট্রং হয় শরীরত। যদি কারোবার বেয়া নজর লাগি আছে, আপনার নেগেটিভ এনার্জি প্রভাব আছে, বেয়া বেয়া সপন দেখে, মন ভাল নালাগে, মনের চঞ্চলতা বৃদ্ধি পাইছে দিনক দিনে, সেই ক্ষেত্রে আপনার সহায় করব, মনক স্থিৰ কৰাত সহায় কৰিব, বুদ্ধি ভাল কৰাত সহায় কৰিব, শৰীৰত যিখিনি ৰোগ ব্যাধি আছে সেইখিনি দূৰ কৰাত সহায় কৰিব, আপোনাৰ বেয়া গ্ৰহৰ যদি প্ৰভাৱ পৰি আছে সেই গ্ৰহৰ দশাৰ পৰা সুৰক্ষা প্ৰদান কৰাতো এই মন্ত্ৰই আপোনাক সহায় কৰিব। বন্ধুসকল, এই মন্ত্ৰটো আপোনালোকে সকলোৱে প্ৰয়োগ কৰিব পাৰিব, কিন্তু কেৱল মহিলাসকলে ঋতুস্নানৰ সময়ত, অৰ্থাৎ যেতিয়া মাহেকীয়াৰ সময়ছোৱাত গা ধুওঁতে কেৱল এই মন্ত্ৰটো প্ৰয়োগ নকৰিব। বাকী সকলো ক্ষেত্ৰতে আপোনালোকে গা ধুবৰ ক্ষেত্ৰত এই মন্ত্ৰটো আপোনালোকে প্ৰয়োগ কৰিব পাৰে। বন্ধুসকল, আশা কৰিছোঁ আজি আপোনালোকৰ এই স্নানৰ মন্ত্ৰৰ সম্পৰ্কে, অৰ্থাৎ স্নানৰ সময়ত আমি কি মন্ত্ৰ গালে আমাৰ শৰীৰ শুদ্ধি হয়, আত্মাৰ শুদ্ধি হয়, ঔৰা ক্লিন হয়, শৰীৰৰ নিগেটিভিটি দূৰ হয়, সেই বিষয়ে আপোনালোকে গম পালে। আশা কৰিছোঁ আপোনালোকৰ ভিডিঅ'টো ভাল লাগিলে। যদি ভাল লাগিলে অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক কৰি দিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।